আনন্দেৰে পালন কৰা হৈছে। আজি সঁচাকে এটা উৎসৱ মুখৰ পৰিৱেশ আৰু এটি শুভ দিন। ভূপেন দাস 96তম জন্মদিবস আমি উদযাপন কৰিবলৈ লৈছোঁ। আমিতো সদায় কৰিয়ে থাকোঁ এইটো। ভূপেন দাই নিজে গঠন কৰি থৈ যোৱা 2000 চনৰ এইটো ভূপেন হাজৰিকাৰ সাংস্কৃতিক ন্যাস, আৰু এইবাৰ যুটীয়াভাৱে আমি কৰিছোঁ যোৱা বছৰৰ পৰাই কলাক্ষেত্ৰ সমাজ। আমি দুয়ো উদ্যোগত এই অনুষ্ঠান পতা হৈছে, বিভিন্ন কাৰ্যসূচী হাতত লৈছে। সকলোৱে চাগে কৈছে নাজানো, কিন্তু মই মোৰটো কওঁ, কাৰণ মই সাংস্কৃতিক আজি গধূলি যিটো মূল আকৰ্ষণ সাংস্কৃতিক সন্ধিয়া সেইটো পৰিচালনাৰ দায়িত্বত আছোঁ। তাতে মই ভূপেন দাৰ বিভিন্ন ধৰণৰ হিন্দী গীতবোৰ যে ভূপেন দাক সকলো শিল্পীৰ হতুৱা গোৱাইছিলে, সেইটো এটা সমন্বয়ৰ উদ্দেশ্য আছিলে ভূপেন দাক। আগৰ জীৱনত দেখিছিলোঁ ভূপেন দা, লতাজী বাৰী দিদি, আশা ভোঁসলে, কিশোৰ কুমাৰ, মুকেশ, মান্না ডে, তাৰ সকলোকে গোৱাইছিলে অসমীয়া গানবোৰ, ভূপেন দাৰ সুৰৰ অসমীয়া গানবোৰ চিনেমা, হয়নে? কিন্তু কিশোৰ কুমাৰ পিছত তাৰ পৰৱৰ্তী সময়ত দেখিলোঁ ভূপেন দা হিন্দী গানবিলাক এক পল দমন, হেৰি কি কয় দৰমিয়ান, এইবিলাক ছবি গজগামিনী, এইবিলাক ছবিত ভূপেন দা শানৰ পৰা আৰম্ভ কৰি কবিতা কৃষ্ণমূৰ্তি, সুনিধি চৌহান, তাৰপিছতে উদিত নাৰায়ণকে আদি কৰি সকলোকে ভূপেন দাক গান গোৱালে। তাৰ অৰ্থ সৰুতে বুজি পোৱা নাছিলোঁ, ভাবিছিলোঁ কিনো মানুহজন ঘূৰি ফুৰে, দৰকাৰ কি, এজাকাত নাথাকে কিয়, নহয়। ভূপেন দাৰ উদ্দেশ্য আছিলে বিশ্বক আমাৰ ওচৰলৈকে আমি আনিব নোৱাৰোঁ, কিন্তু আমি যাব পাৰোঁ বিশ্বৰ দৰবাৰত। গতিকে ভূপেন দা নিজৰ সৃষ্টিৰে সৈতে সমন্বয়ৰ বাৰ্তা ভূপেন দা বিশ্বৰ আগত দাঙি ধৰিবৰ কাৰণে এইবিলাক প্ৰচেষ্টা হাতত লৈছিলে। গতিকে আমি সেই সকল বস্তু যদি আমি নৱপ্ৰজন্মৰ মাজত দি যাব পাৰোঁ, কালি যেনেকৈ যোৱাকালি গোটেই ইউনিভাৰ্চিটি বিশ্ববিদ্যালয় মহাবিদ্যালয়ৰ ল'ৰা ছোৱালী সকলো আহি পেলাই ইয়াতে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে, বেষ্ট ছিংগাৰসকল আহিছে। কিন্তু সেইটোৱে দেখিছোঁ যে ভূপেন দাৰ গান কেনেকৈ চৰ্চা হৈ আছে, সেইবিলাক বস্তুত খুবেই সুখী কৰিছে আচলতে। আজি এতিয়া ভূপেন্দ্ৰ জ্যোতি উন্মোচন হ'ব, ৰাতিপুৱা 96টা মহাপৰিদৰ্শকৰ পৰা আৰম্ভ কৰি অধ্যক্ষ উপাধ্যক্ষসকল, চেনেলবিলাকৰ অধ্যক্ষসকলে আহি পেলাই আমি 96টা ফ্লেগ উত্তোলন কৰিলোঁ, নহয় জানো? এনেকেই আমি ভূপেন্দাৰ সমন্বয়ৰ বাৰ্তাটো লৈ যাবলৈ বিচাৰিছোঁ আৰু ভাবিছোঁ কিছু অংশ সফল হৈছোঁ।